নমস্কাৰ স্বাগতম জনাইছো এই দুটা সংবাদ ষ্টুডিঅত মৰস্মিতা মোদী চৰকাৰ 3.0 প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ বাজেটত মুঠ 9টা ক্ষেত্ৰত বিশেষ গুৰুত্ব কেন্দ্ৰীয় চৰকাৰৰ নিয়োগৰ দক্ষতা বিকাশৰ বাবে প্ৰধানমন্ত্ৰী 5খন আঁচনি 5 বছৰত 4.1 কোটি যুৱ নিয়োগৰ বাবে 2 লাখ কোটি টকা ধাৰ্য 2024-25 বৰ্ষৰ বাজেট দাখিল বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ মোদী চৰকাৰ 3.0 প্ৰথমখন বাজেট দাখিলৰ পিছতেই দেশবাসী সম্বোধন প্ৰধানমন্ত্ৰী নিয়োগৰ দক্ষতা বিকাশৰ বাবে প্ৰধানমন্ত্ৰীৰ 5খন আঁচনি বাজেটত মুঠ 9টা ক্ষেত্ৰ দিয়া হৈছে বিশেষ অগ্ৰাধিকাৰ বান বিধ্বস্ত অসমলৈ কেন্দ্ৰীয় চৰকাৰৰ আৰ্থিক সহায় অসমৰ বান খহনীয়া নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰৰ বিশেষ পুঁজি ঘোষণা অসমৰ বান ব্যৱস্থাপনাৰ বাবে 2024-25 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত বিশেষ গুৰুত্ব আয়কৰ ষ্টেণ্ডাৰ্ড ডিডাকশ্যন 50,000ৰ পৰা 75,000 টকালৈ বৃদ্ধি আয়কৰৰ নিউ টেক্স ৰিজিমৰ অধীনত বিশেষ ৰেহাই বাজেটত 3 লাখ টকালৈ সম্পূৰ্ণ ৰেহাই হ'ব আয়কৰ 3ৰ পৰা 7 লাখ টকালৈ 5%, 7ৰ পৰা 10 লাখ টকালৈ 10%, 10ৰ পৰা 12 লাখ টকালৈ 15%, 15 লাখ টকাৰ ওপৰত 30% আয়কৰ আৰু বাজেট দাখিলৰ পাছতে ভাৰতীয় শ্বেয়াৰ বজাৰৰ 1% পতন নিফটি 50 সূচাংকৰ 1% হ্ৰাসেৰে 24,225 পইণ্ট স্পৰ্শ চেনছেক্সৰ 80,024 পইণ্ট স্পৰ্শৰে 1% হ্ৰাস বাজেট দাখিলৰ পাছতে মাৰ্কিন ডলাৰৰ তুলনাত ভাৰতীয় টকাৰ মূল্যৰ অভিলেখ ৰচি 83.69 হ্ৰাস ৰাস পৰ্ব কৰ্কট ৰোগৰ 3বিধ ঔষধৰ দাম দাম কমিব সোণ ৰূপ প্লেটিনাম কাপোৰ জোতা চেণ্ডেল চামৰাৰ সামগ্ৰী ৰাস পাব দিশীয় মোবাইল ফোনৰ পাৰ্টছৰ দাম প্লাষ্টিকৰ সামগ্ৰীত 25% দাম বৃদ্ধি কেন্দ্ৰীয় বাজেটত 4টাকৈ বৰ্ণত সৰ্বাধিক গুৰুত্ব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ গৰীব মহিলা যুৱ আৰু কৃষকৰ উন্নয়নত সৰ্বাধিক গুৰুত্ব 2024-25ৰ বাজেটত কেৱল মহিলা যুৱতী সম্পৰ্কীয় আঁচনিৰ বাবে 3 লাখ কোটি টকা ধাৰ্য মোদী চৰকাৰ 3.0 প্ৰথমখন পূৰ্ণাংগ বাজেটক লৈ সন্তুষ্টি প্ৰকাশ কৰিছে মন্ত্ৰী অতুল বৰাই এইবাৰ বাজেটত যুৱ মহিলা কৃষকসকলৰ ওপৰত গুৰুত্ব দিয়াৰ লগতে অসমৰ বানক লৈ বাজেটত উল্লেখ কৰা ব্যৱস্থা পুঁজিক লৈ সন্তুষ্টি প্ৰকাশ কৰিছে কৃষি মন্ত্ৰী অতুল বৰাই 24 ঘণ্টাৰ পিছতো সন্ধান নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা গৈছে ৰমেন বৰুৱাৰ অন্তিমটো মোবাইল লোকেশ্যন ভৰা ব্ৰহ্মপুত্ৰত পৰাৰ সন্দেহত ৰমেন বৰুৱাক বিচাৰি অভিযানত নামিছে এছ ডি আৰ এফৰ বৃহৎ দল চিচিটিভি ফুটেজৰ আধাৰত ব্ৰহ্মপুত্ৰত অভিযান নামিছে এছ ডি আৰ এফৰ দুবাৰো ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ দিশে গৈ থকা দৃশ্য বন্দী হৈছিল চিচিটিভিত ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা গৈছে জোতাৰ চিহ্ন চিচিটিভি ফুটেজত ব্ৰহ্মপুত্ৰৰ দিশে যোৱা দেখা পোৱাৰ লগতে ব্ৰহ্মপুত্ৰৰ পাৰত জোতাৰ চিন প্ৰত্যক্ষ কৰিয়েই ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰিছে আৰক্ষীয়ে সোমবাৰে নিশাও ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কামাখ্যালৈ আৰক্ষীয়ে চলাইছিল অভিযান আৰক্ষীৰ লগতে মাজনিশালৈ ৰমেন বৰুৱাক বিচাৰি অভিযান চলালে জুবিন গাৰ্গে নিশাই ৰমেন বৰুৱাৰ বাসগৃহত উপস্থিত হোৱাৰ পিছতেই লাচিত ঘাট কামাখ্যা মন্দিৰ শুক্ৰেশ্বৰ ভূতনাথ উজান বজাৰত জুবিন গাৰ্গে চলাইছিল অভিযান সোমবাৰে পুৱা প্ৰায় 10:30 বজাৰ পৰা নিখোজ হৈ আছে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা সোমবাৰে পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত বৰুৱাই পৰিধান কৰিছিল বগা কুৰ্তা পায়জামা পথত সংলগ্ন চিচিটিভিত বন্দী হৈছিল ৰমেন বৰুৱা খোজকাঢ়ি যোৱাৰ দৃশ্য উজান বজাৰস্থিত ঘৰৰ পৰা লতাশিলৰ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা নিৰ্দেশ হৈ আছে বিশিষ্ট সংগীত পৰিচালকগৰাকী সোমবাৰে পুৱাৰ পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা নিৰ্দেশ হোৱাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা টেলিফোনযোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে নিখোজ ৰমেন বৰুৱাক শীঘ্ৰে উদ্ধাৰৰ বাবে মোতায়েন কৰা হৈছে বৃহৎ আৰক্ষী দল মঙলবাৰেও ৰমেন বৰুৱা বাসগৃহত উপস্থিত হোৱা জুবিন গাৰ্গ সন্ধানহীন ৰমেন বৰুৱাক বিচাৰি সোমবাৰে নিশা মহানগৰীৰ বিভিন্ন স্থানত জুবিন গাৰ্গে চলাইছিল অভিযান উপ নিৰ্বাচনৰ প্ৰস্তুতিৰ সময়ত কংগ্ৰেছৰ ভূমিকাক লৈ অখিল গগৈ সমালোচনা সোচ্চাৰ হোৱাৰ সময়ছোৱাতে বিৰোধী ঐক্য মঞ্চক কটাক্ষ বান মন্ত্ৰী ৰণোজ পেগুৰ অসমত বিজেপিক গালি পাৰিবলৈহে বিৰোধীৰ মহাজোঁট লগ হয় বুলি তীৰ্যক মন্তব্য কৰিছে মন্ত্ৰী পেগুৱে নাহৰগুটীয়া ছাগলীচোৰ সন্দেহত এজন যুৱকক দাৰে ঘপিয়াই উঠি নৃশংসভাৱে হত্যা অৰ্জুন গোৱালা নামৰ যুৱকজনে খেদি খেদি দাৰে ঘপিয়াই হত্যা কৰে নাহৰকুটীয়া চাহ বাগিচাৰ অনুপ গোৱালা আৰু পত্নী ইন্দু গোৱালা এই ঘটনাৰ পিছতে চাহ বাগিচাখনত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হত্যাকাৰীৰ উচিত শাস্তিৰ প্ৰদানৰ দাবীত অৰ্জুন গোৱালাৰ পিতৃয়ে 2 হত্যাকাৰীৰ বিৰুদ্ধে দাখিল কৰিছে গোচৰ এই গোচৰৰ ভিত্তিতে হত্যাকাৰী অনুপ গোৱালা আৰু পত্নী ইন্দু গোৱালাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত 2 হত্যাকাৰীৰ ওপৰত মাৰাথন জেৰা অব্যাহত ৰখাৰ লগতে হত্যাকাণ্ডত ব্যৱহৃত দাখন বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান ৰঙিয়াৰ গিৰাঘাটাত চাঞ্চল্যকৰ ঘটনা ঘৰৰ ভিতৰতে চিপ লৈ অৱস্থাত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ আছিমা বেগম নামৰ মহিলাগৰাকীৰ ৰহস্যজনক মৃত্যুত স্বামী ফাৰুক আলী জড়িত থকাৰ অভিযোগ মাতৃৰ পৰিয়ালৰ ঘটনাৰ পিছৰে পৰা পলাতক হৈ আছে স্বামী ফাৰুক আলী ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে আছিমাৰ মাতৃৰ পৰিয়ালে মেহৰবাৰী উৰণ সেতুৰ তলত বশিষ্ঠ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান মঙলবাৰে পুৱাৰ পৰা চলোৱা অভিযানত সুৰজিৎ বড়ো নামৰ এটা
ড্রাগস সরবরাহকারীর পৰা 38টা ড্রাগস ভর্তি কন্টেইনারৰ পৰা 55 গ্রাম ড্রাগস আৰু 2000 টকা সহ এখন বাহন আৰক্ষীয়ে জব্দ কৰিছে মিজোৰামৰ সাম্পাই জিলাত হেৰোইন সহ এজনক গ্ৰেপ্তাৰ অসম ৰাইফলছৰ জোৱানে গ্ৰেপ্তাৰ কৰে মিয়ানমাৰৰ নাগৰিকজনক হিতল পানীৰ পেকেটত লুকুৱাই ভাৰতলৈ অনা হেৰোইনখিনি মূল্য 32.2 লাখ টকা হ'ব জাগিৰোডৰ নেলিত পুনৰ সুৰাং গৰু উদ্ধাৰ নেলি আৰক্ষীৰ অভিযানত 33টা সুৰাং গৰু উদ্ধাৰ মাঘালয় হৈ বাংলাদেশলৈ সৰবৰাহ কৰা সময়ছোৱাতে দুখন ট্ৰাকৰ পৰা উদ্ধাৰ কৰা হয় গৰুসমূহ আৰক্ষীৰ অভিযানৰ সময়ছোৱাতে কিলিং নৈত জাপ দি পলায়ন চালক আৰু হেণ্ডিমেনৰ উদ্ধাৰ কৰা গৰুকেইটাক মৰিগাঁৱৰ গোচালালৈ প্ৰেৰণ গুৱাহাটীৰ ৰূপনগৰ শংকৰদেৱ পথৰ হাউচ নম্বৰ 18ত শিহৰণকাৰী ঘটনা ভাড়াতে হিচাপে থকা নলবাৰীৰ জাগাৰাৰ যুৱক পংকজ বৈশ্য নামৰ লোকজনৰ মৃতদেহ ৰহস্যজনকভাৱে উদ্ধাৰ ভাড়াঘৰৰ পোৱাপাতিতে মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য পৰিয়ালৰ অভিযোগ ভাড়াঘৰটোৰ মালিকে হত্যা কৰিছে পংকজ বৈশ্য দেওবাৰ ঘৰৰ মালিক গকুল দুইমাৰীৰ পৰিয়ালে পংকজ বৈশ্যৰ পত্নীক মাৰধৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পংকজ বৈশ্যৰ পৰিয়ালে বিগত 4 বছৰ ধৰি ঘৰটোতে ভাড়াতীয়া হিচাপে আছিল পংকজ বৈশ্য ৰহস্যজনকভাৱে মৃত্যু হোৱা পংকজৰ বিয়া পতা মাত্ৰ 4 মাহহে হৈছিল অভিযোগ অনুসৰি পংকজ বৈশ্যৰ পৰা গকুল দুইমাৰীয়ে 40,000 টকা ধাৰ লৈ লৈছিল কাজিৰঙাৰ হাতীখুৰি চাহ বাগিচাৰ মৃতদেহ উদ্ধাৰ বাগিচাৰ মাজত উৱলি যোৱা অৱস্থাত উদ্ধাৰ মৃতদেহটো বাবুল মাঝি বুলি চিনাক্ত কৰিছে কহৰা আৰক্ষীয়ে বিগত দুদিন ধৰি সন্ধানহীন হৈ আছিল বাবুল মাঝি মাজুলীৰ লোহিত খাবলুৰ গড়মূৰ নগৰ গাঁৱত চাঞ্চলকৰ ঘটনা যাদৱ দাস নামৰ পাখণ্ড স্বামীয়ে পুৱা নিজ গৃহতে পত্নী অনিতা দাসৰ দেহত অগ্নি সংযোগ কৰি হত্যাৰ চেষ্টা চলায় গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক গড়মূৰ পীতাম্বৰদেৱ গোস্বামী জিলা চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল যদিও পিছত উন্নত চিকিৎসাৰ বাবে জে এম চি এইচত ভৰ্তি কৰা হয় পূৰ্বে পাখণ্ড স্বামী যাদৱ দাসে পত্নী অনিতা দাসক শাৰীৰিক অত্যাচাৰ চলাই আহিছিল মাৰপিট কৰি পত্নীৰ ভাঙি দিছিল হাত এই ঘটনাৰ পিছতে ইতিমধ্যে গড়মূৰ আৰক্ষী আটক কৰিছে পাখণ্ড স্বামী যাদৱ দাসক হাজোৰ কৈবৰ্তত ওলাত ই ৰিক্সা চালকসহ জব্দ 200 লিটাৰ চুলাই মদ ৰাজপথৰ আহি থকা সময়ছোৱাতে ৰাইজে খেদি খেদি ধৰিলে চুলাই সৰবৰাহ কৰা ই ৰিক্সাখনৰ লগতে চালকজনক দীঘলি ধৰি ই ৰিক্সাখনেৰে চুলাই মদ সৰবৰাহ কৰি থকাৰ অভিযোগ স্থানীয় ৰাইজৰ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ ই ৰিক্সাৰ লগতে আটক কৰে চুলাই সৰবৰাহকাৰী তামোলপুৰত আবকাৰী বিভাগে জব্দ কৰা লক্ষাধিক টকাৰ বিভিন্ন বেণ্ডৰ সুৰা চুৰি তামোলপুৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ চৌহদৰ ভিতৰত আবকাৰী বিভাগে জব্দ কৰা সুৰা চুৰি কৰিলে চোৰে আয়ুক্ত কাৰ্যালয়ৰ বাসগৃহৰ কেইবাটাও পৰিয়াল থকাৰ পিছতো কোনে চুৰি কৰিলে সুৰা তাকে লৈ সৃষ্টি হৈছে ৰহস্যৰ ৰঙিয়াৰ কচৰুৱাত চিপ লৈ যুৱকৰ আত্মহত্যা প্ৰেমিকাৰ প্ৰতাৰণা সহ্য কৰিব নোৱাৰি যুৱকজনে ললে চৰম সিদ্ধান্ত মনোৱাৰ হুছেইন নামৰ যুৱকজনে প্ৰেমত প্ৰতাৰিত হৈ নিজৰ ঘৰৰ ভিতৰতে ললে চৰম সিদ্ধান্ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰিছে মহানগৰীৰ নাৰেঙ্গী কলংপাৰ বজাৰ সমীপৰ নলাত এটা মৃতদেহ উদ্ধাৰ মৃতদেহটো নাৰেঙ্গী অনুকূল বস্তিৰ ছাইদুল আলী বুলি জানিব পৰা গৈছে সোমবাৰে নিশাৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজন মৃত যুৱকজন ড্ৰাগছ আসক্ত আছিল ঘটনাস্থলীত নুনমাটি আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে কাছাৰৰ কাটিগড় আৰক্ষীৰ জালত 2 দুৰ্ধৰ্ষ ডকাইত সোমবাৰে সন্ধিয়াৰ ভাগত কাটিগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে শফিকুল ইছলাম আৰু আলী হাছানক আৰক্ষীৰ অভিযানত দুৰ্ধৰ্ষ ডকাইত দুটাৰ পৰা জব্দ কৰিছে এটা আইফোন এটা স্মাৰ্টফোন ডকাইত দুটাক গ্ৰেপ্তাৰ কৰি অধিক তথ্যৰ বাবে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ত্ৰিপুৰাৰ উত্তৰ ত্ৰিপুৰা জিলা আৰক্ষীৰ বিশেষ সাফল্য মিজোৰাম আৰক্ষীৰ সৈতে চলোৱা যৌথ অভিযানত কেইবা লাখ টকাৰ মূল্যৰ হেৰইন জব্দ ধৰ্মনগৰত সাংবাদিকক সম্বোধন কৰি জিলাখনৰ আৰক্ষী অধীক্ষক ভানুপত চক্ৰৱৰ্তীয়ে প্ৰকাশ কৰিছে কথা পুনৰ বিতৰ্কত গুৱাহাটীৰ মালিগাঁওস্থিত সঞ্জীৱনী হস্পিটেল ভুল চিকিৎসাৰ বাবে এগৰাকী গৰ্ভৱতী মহিলাৰ মৃত্যুৰ অভিযোগ চিকিৎসালয়খনৰ বিৰুদ্ধে হেমন্ত ডেকা নামৰ এজন লোকে তেওঁৰ পত্নীৰ ভুল চিকিৎসাৰ বলি হৈ মৃত্যুৰ মুখত পৰা বুলি অভিযোগ আনিছে সঞ্জীৱনী হস্পিটেলখনৰ বিৰুদ্ধে উল্লেখ্য যে চিকিৎসক আশিষ ধীৰাচৰিয়াই IVFৰ 2,50,000 টকাৰ পেকেজত নথকা এটা বেজী প্ৰদান কৰে মহিলাগৰাকীক বেজী দিয়াৰ কিছু সময়ৰ পিছতে ICUত মৃত্যু হয় হেমন্ত ডেকাৰ পত্নীৰ ইতিমধ্যে ঘটনা সন্দৰ্ভত জালুকবাৰী আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ যোৰহাটৰ তিতাবৰ আৰক্ষী থানাত সাপৰ আতংক লকআপৰ ভিতৰতে আছামীক মেৰিয়াই ধৰিলে সাপে ঘটনাত দেখি সম্বিত হেৰুৱাই পেলোৱা ৰাজু ৰোহি দাস নামৰ অভিযুক্তগৰাকীক লগে লগে ভৰ্তি কৰা হৈছে জে এম চি এইচত সম্প্ৰতি ৰাজুৰ অৱস্থা সুস্থিৰ ড্ৰাগছ সৰবৰাহৰ অভিযোগত ৰাজুক গ্ৰেপ্তাৰ কৰা হৈছে বিশিষ্ট বুদ্ধিজীৱী হাইদৰ হুছেইনৰ স্বাস্থ্যৰ অৱস্থা ক্ৰমাৎ সুস্থিৰ জি এম চি এইচত 17 জুলাইৰ পৰা সন্ধানহীন চিকিৎসাধীন হৈ আছে বিশিষ্ট বুদ্ধিজীৱীগৰাকী বিগত 4 দিনে ICUত থকাৰ পিছতে সোমবাৰে কেবিনলৈ অনা হয় অসুস্থ হাইদৰ হুছেইনৰ খবৰ ল'বলৈ চিকিৎসালয়ত উপস্থিত হোৱা প্ৰদেশ কংগ্ৰেছৰ সভানেত্ৰী মীৰাবৰ ঠাকুৰ উপ নিৰ্বাচনত বঙাইগাঁও আসনৰ কংগ্ৰেছৰ প্ৰাৰ্থীত্ব বিচাৰি অঞ্চলটোৰ দলীয় কৰ্মী উল্লেখযোগ্য যে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থিত্বৰ দাবী তুলিছে ৰাইজৰ দলে কংগ্ৰেছৰ ফলত যাবলৈ অস্বীকাৰ কৰিছে দলীয় কৰ্মীসকলে আগত 2025 বৰ্ষত হ'বলগীয়া গুণোৎসৱত শিক্ষাৰ্থীয়ে পৰিধান কৰা ইউনিফৰ্মৰ নম্বৰ সংযোজিত থাকিব ধেমাজি চিচিমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত হৈ এই মন্তব্য প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে শীঘ্ৰে ধেমাজি জিলাৰ মাছখোৱাৰ চিচিমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ে পাব নতুন ৰূপ 8 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হ'ব
বিদ্যাৰ সৈতে নতুন ভৱনৰ স্থান পৰিদৰ্শন কৰিছে ধেমাজিৰ মাছখোৱা চিচি মুখৰ গেৰজাইত বানাক্ৰান্ত অঞ্চলৰ পৰিদৰ্শন কৰিছে মন্ত্ৰী ৰণুজ বেগুৱে লগতে অঞ্চলটোৰ বন্যাৰ্তসকলৰ সৈতে মত বিনিময় কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে লগতে খৰালিৰ পূৰ্বে চিচি অঞ্চলত ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ প্ৰতিৰোধৰ বাবে 15 কোটি টকাৰ এখন আঁচনি ৰূপায়ণ হ'ব বুলি উল্লেখ কৰিছে শিক্ষামন্ত্ৰীয়ে ক্ষিপ্ৰতাৰে আগবাঢ়িছে জাগীৰোডৰ স্থাপন হ'বলগীয়া টাটা গ্ৰুপৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কাম ইতিমধ্যে ভূমি হস্তান্তৰ প্ৰক্ৰিয়া সম্পন্ন হৈছে মৰিগাঁৱৰ উপপঞ্জীয়কৰ কাৰ্যালয়ত মুঠ 517.27 বিঘা ভূমি 60 বছৰৰ বাবে টাটাৰ গ্ৰুপক লীজত দিয়াৰ বাবে চুক্তি সম্পন্ন হৈছে 2026 চনৰ ভিতৰতে টাটাই এই প্ৰকল্পত আৰম্ভ কৰিব ছেমি কণ্ডাক্টৰ প্ৰস্তুতিৰ কাম ইতিমধ্যে অসমত প্ৰযুক্তিৰ দিশত এক নৱ বিপ্লৱৰ সূচনা কৰি চলিত বৰ্ষৰ 13 মাৰ্চত নতুন দিল্লীৰ পৰা অনলাইন ব্যৱস্থাৰে ছেমি কণ্ডাক্টৰ আৰু পৰীক্ষণ কেন্দ্ৰৰ আধাৰশিলা স্থাপন কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টাটা গ্ৰুপৰ ছেমি কণ্ডাক্টৰ এই প্ৰকল্পৰ নিৰ্মাণত ব্যয় হ'ব 27,000 কোটি টকা এই প্ৰকল্পত প্ৰতিদিনে উৎপাদন হ'ব 48 মিলিয়ন চিপছ তদুপৰি এই প্ৰকল্পত প্ৰত্যক্ষ নিযুক্তি লাভ কৰিবলৈ সক্ষম হ'ব 16,000 নিবনুৱা যুৱক যুৱতী 3 আগষ্টত টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ হ'ব ভূমিপূজন অনুষ্ঠান বান বিধ্বস্ত কলিয়াবৰত চহা কৃষকৰ হাহাকাৰ অৱস্থা মূৰে কপালে হাত দিব লগা পৰিস্থিতিৰ দুৰ্ভগীয়া কৃষকৰ জখলাবন্ধাৰ কেৰি বাকৰিত প্ৰায় 8 বিঘা কৃষিভূমিত কেইবা লক্ষাধিক টকাৰ শাক পাচলিৰ লগতে অন্যান্য খেতি নষ্ট কৰিলে হাতী মূৰাৰ প্ৰলয়ংকাৰী মানে বানৰ পিছতো যেন দুৰ্দশা আঁতৰা নাই যোৰহাটৰ নিমাতী অঞ্চলত অঞ্চলটোৰ প্ৰায় 7-8খন গাঁৱৰ বাসিন্দা দীৰ্ঘদিন ধৰি পানীৰ মাজত দিন কটাইছে বিগত 20-25 দিন ধৰি জলমগ্ন হৈ আছে বিস্তীৰ্ণ অঞ্চল দুটা জানৰ বাবে কেইবাবছৰ ধৰি বাৰিষাৰ সময়ছোৱাত যমৰ যতনা ভুগিছে সকলোকে দীৰ্ঘদিন ধৰি অঞ্চলবাসীয়ে বান সমস্যা ৰোধৰ বাবে বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ জনাই আহিছে অনুৰোধ তত্বাহী কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ অঞ্চলটোৰ পথাৰৰ বৃহৎ অংশ পানীত বুৰ গৈ থকাৰ বাবে খেতি কৰিব পৰা নাই ৰাইজে এই সমস্যা সমাধানৰ ক্ষেত্ৰত অতি সোনকালে বিহিত ব্যৱস্থা ল'বলৈ আহ্বান অঞ্চলবাসীয়ে বিহপুৰীয়াত এখন চুইচ গেটে কোনোবাইছে প্ৰায় 26খন গাঁৱৰ ৰাইজক কোৱনশিৰি নদীৰ 15 কোটি টকীয়া মাথাউৰি আৰু চুইচ গেটৰ বাবে পথাৰত শস্য সিঁচিব পৰা নাই বিহপুৰীয়াৰ বৃহত্তৰ অঞ্চলত কিছুদিন পূৰ্বে বানৰ কবলত ভলুকাগুৰি থকা চুইচ গেটৰ মাজৰ অংশ যাৰ ফলত বহি যোৱা অংশত মাটি ভৰাই পুতি দিছিল জলসম্পদ বিভাগে শীঘ্ৰে আৰম্ভ হ'ব কামপুৰৰ চংচকীৰ পৰা গাৰুখুণ্ডাৰ মথাউৰি নিৰ্মাণৰ কাম বানপানী শুকালে এই কাম আৰম্ভ হ'ব মঙলবাৰে নগাঁৱত পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰি মন্তব্য মন্ত্ৰী পীয়ুষ হাজৰিকাৰ এই কাম সম্পূৰ্ণ হ'লে নগাঁৱৰ 95% বানপানীৰ সমস্যা সমাধান হ'ব মঙলবাৰে নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত হৈছিল পৰ্যালোচনা বৈঠক পৰ্যালোচনা বৈঠকত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ লগতে বিধায়ক ৰূপক শৰ্মা জিতু গোস্বামী আৰু শশীকান্ত দাস উপস্থিত থাকে নগাঁও ৰত্নকান্ত বৰকাকুটি উচ্চ মাধ্যমিক বিদ্যালয়ত আশ্ৰয় লৈ থকা বন্যাৰ্তৰ খবৰ ল'লে মন্ত্ৰী পীয়ুষ হাজৰিকাই এইবাৰৰ বানত কলঙৰ বাঢ়নী পানী মথৰি চিগাৰ ফলত কেইবাটাও অঞ্চল বুৰ গৈছে বানত যাৰ বাবে আশ্ৰয় শিবিৰত কটাবলগীয়া হৈছে বন্যাৰ্তই 9 মাহে বন্ধ হৈ থকা ৰূপচী বিমান বন্দৰটো পুনৰ আৰম্ভ কৰাৰ দাবী কোকৰাঝাৰ সাংসদ জয়ন্ত বসুমতাৰীৰ সোমবাৰে সংসদৰ শূন্যকালীন অধিৱেশনত ওচৰৰে এয়াৰ ইণ্ডিয়া অথবা ইণ্ডিগ'ৰ দৰে সন্থাক বিমান চলোৱাৰ দায়িত্ব দিবলৈ দাবী জনায় কোকৰাঝাৰ সাংসদগৰাকীয়ে পানী শুকোৱাৰ পিছত কাজিৰঙাত এতিয়া হাহাকাৰ অৱস্থা বানে ভাঙি নিলে উদ্যানখনৰ দাঁতি কাষৰীয়া এটা পৰ্যটক কেম্প অতি কষ্টৰে প্ৰাকৃতিক পৰিৱেশৰ মাজত স্থাপন কৰা কেম্প ওৱান হৰ্ণ ৰাইনো সম্পূৰ্ণৰূপে তচনচ হৈ পৰিছে বানত কেইটামান ঘণ্টাৰ ভিতৰতে অহা বানে নিমিষতে উটুৱাই নিলে পৰ্যটন কোম্পানীটোৰ বহু সা সামগ্ৰী বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া বেজগাঁৱত হাহাকাৰ অৱস্থা বনীয়া বানে তচনচ কৰিলে বহু কৃষকৰ সপোন বিঘাই বিঘাই কৰা ধান খেতি সম্পূৰ্ণ নষ্ট হৈ যোৱাৰ লগতে বানত উটি গ'ল ভঁৰাল ধান যাৰ ফলত হতাশ হৈ পৰিছে কাজিৰঙাৰ কৃষক 1 আগষ্টৰ পৰা 15 আগষ্টলৈ অমৃত বৃক্ষ আন্দোলন 2024 সমগ্ৰ অসমত অমৃত বৃক্ষ আন্দোলন উপলক্ষে বিতৰণ হ'ব 4 কোটি গছপুলি কামৰূপ মহানগৰ জিলাৰ অধীনত বিতৰণ হ'ব 4 লাখ গছপুলি যাৰ বাবে সাজু হৈছে বন বিভাগ মহানগৰীৰ বন বিভাগৰ 5 স্থানৰ পৰা কামৰূপ মেট্ৰ'ৰ 26টা কাৰ্যালয়লৈ বিতৰণ কৰা হ'ব গছপুলি অমৃত বৃক্ষ উপলক্ষে মহানগৰবাসীৰ সুবিধাৰ্থে ফোন কৰিলে ঘৰে ঘৰে বন বিভাগে যোগান ধৰিব গছপুলি মৰিয়নীত বিজেপি নেতাৰ গুণ্ডাগুৰি ন কছাৰীৰ এটা পৰিয়ালৰ পৰা ভয় ভাবুকিৰে মাটি দখলৰ চেষ্টা বিজেপিৰ চেলেংহাট মণ্ডলৰ 123 নং বুথৰ সভাপতি ইন্দ্ৰ প্ৰধানৰ বিৰুদ্ধে এগৰাকী মহিলাকো অশ্লীল ভাষাৰে গালি পৰাৰ অভিযোগ ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে ভীতিগ্ৰস্ত পৰিয়ালটো তিতাবৰত ভয়াৱহ ৰূপ ধাৰণ কৰিছে জাপানীজ এনকেফেলাইটিছ ৰোগে তিতাবৰত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এগৰাকী কিশোৰীৰ মৃত্যু হৈছে তিতাবৰৰ লেটেকুজান চাহ বাগিচাৰ সমলপুৰীয়া লাইনৰ কিশোৰীগৰাকী জে এম চি এইচত চিকিৎসাধীন অৱস্থাতেই মৃত্যু হয় লেটেকুজান চাহ বাগিচা কৰ্তৃপক্ষৰ শ্ৰমিকসকলে বসবাস কৰা আৱাসিক এলেকাৰ নলা নৰ্দমাসমূহ চাফা নকৰাৰ অভিযোগ যাৰ বাবে লেটেকুজান চাহ বাগিচাৰ এনকেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে বুলি ক্ষোভ প্ৰকাশ কৰিছে শ্ৰমিকে শীঘ্ৰে বাগিচা কৰ্তৃপক্ষক নলা নৰ্দমাসমূহ চাফা কৰাৰ লগতে মেলেৰিয়া বিভাগক সজাগতা আৰু ফগিঙৰ ব্যৱস্থা কৰাৰ দাবী
কলিয়াবৰত বান পৰিস্থিতিৰ মাজতে এবাৰ জাপানীজ এনকেফেলাইটিছৰ আতংক এনকেফেলাইটিছত আক্ৰান্ত হৈ কলিয়াবৰত এজন লোকৰ মৃত্যু মৃত লোকজন কলিয়াবৰ সোণাৰী গাঁৱৰ সুজিত কুমাৰ সাংমাই বৰুৱা এই পৰ্যন্ত কলিয়াবৰত আৰু দুজন লোক এনকেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে করিমগঞ্জত ভয়ঙ্কর পথ দুর্ঘটনাত পাঁচজনের মৃত্যু অটোরিক্সা আর চারিচকীয় বাহনের মাজত হওয়া মুখোমুখি সংঘর্ষত ইতিমধ্যে আহত হয়েছে এজন দুর্ঘটনার ঠিকাতে মৃত্যু এটি শিশু দুর্ঘটনার পিছতে পথত বাগরি পড়ল দুইখন বাহন ত্রিপুরা সংযোগী 8 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে এই দুর্ঘটনা দুর্ঘটনার পিছতে নিলাম বজারের বেড়াজালত উত্তেজনার সৃষ্টি হয়েছে ঘাইপথ অবরোধ করে ক্ষুব্ধ স্থানীয় রাইজে সাব্যস্ত করলে প্রতিবাদ তিনিচুকীয়ার লংচোৱাস্থিত শিক্ষা দা গুরুকুলত ভয়ঙ্কর অগ্নিকাণ্ড বিদ্যালয়খনের উপর মহলার ছাত্রাবাসত অগ্নিকাণ্ড সংঘটিত হয় অবশ্যই অগ্নিকাণ্ডের ঘটনার সময়সোৱা ছাত্রাবাসত নাছিল কোনো ছাত্র গ্রীষ্মকালীন বন্ধর বাবে ছাত্রসকল গৈছিল ঘরলৈ গোসাইগাঁও জৈবিক হারে পানীর লাউর খেতি করে স্বাবলম্বী কৃষক গোসাইগাঁওর 1 নম্বর আশরাওহারি গাঁৱৰ হজরত আলী খন্দকারে পানী লাউর খেতি করে লাভান্বিত হয়েছে অইন বছরের দরে 2 বিঘা মাটিত 140 জোপা পানী লাউ গছ রোপণ করেছিল কৃষকজনে মিজোরামের 306 নম্বর রাষ্ট্রীয় ঘাইপথত অঘটন বহি পড়িল কালভার্ট উক্ত কালভার্টর বাহন ক্ষমতা কমি যাওয়ার ভাঙি পড়ে কালভার্ট ইতিমধ্যে কালভার্টত ট্রাকর চকা সুমাই যাওয়ার ফলত রাষ্ট্রীয় ঘাইপথটো বন্ধ হয়ে পড়ে গহপুর মহকুমা কৃষি বিষয়া কার্যালয়ের একাংশ কৃষকক সরকারী কর্মচারী বেয়া ব্যবহার করার অভিযোগ এই গুরুতর অভিযোগ উত্থাপন করেছে বরঙাবাড়ী কৃষক নীরেন বরা আর নরেন বরাই কঠিয়া মরা মাটিখিনির স্থানের নাম কোয়া খেলিমেলি হওয়ার বাবে নীরেন বরাক পেগুপাথের এগারী কর্মচারী অভব্য আচরণ করার অভিযোগ কামপুর বরসুঙত কপিলি নদীর গড়াখহনিয়ার প্রতিরোধের দাবি ধর্মঘট কৃষক মুক্তি সংগ্রাম সমিতি কামপুর আঞ্চলিক আর বানপীড়িত কামপুরের বরসুকবাড়ি রাইজর সহযোগত বরসুং গাঁওয়ার কপিলির গড়াখহনিয়ার সম্মুখের মূল ঘাইপথের কাছত পালন করা হয় অবস্থান ধর্মঘট কার্যসূচী নবকা সাপ্তাহিক পশুধনের বাজারত বৃহৎ রাজহ ফাঁকির অভিযোগ নীতি বহির্ভূতভাবে টোল কালেক্টর হিসাবে নিয়োগ করে পৌরপতিয়ে বৃহৎ রাজহ ফাঁকি দিয়ার অভিযোগ ইয়ার উপরও পশুধন বিক্রির নামত 400 টকাৰ পৰা 800 টকাল কৃষক আর ব্যবসায়ীর পর রসিদ নিদিয়াক অবৈধভাবে মাচুল সংগ্রহের অভিযোগ ব্যবসায়ী আর পশুধনের গরাকীসকলের মাইহাটা চারিআলিত বাটর নাট প্রদর্শন সংগীত গ্রুপ অফ ক্রিয়েশনের উদ্যোগত ড্রাগসর বিরুদ্ধে বাটর নাট প্রদর্শন করলে শিল্পীসকলে বাইহাটা চারিআলির মাজমজিয়াত লেখিকা সমারোহ আর পোহর মহিলা সমিতির সহযোগত এই বাটর নাট অনুষ্ঠিত হয় ভোলা নদীর খহনিয়ায় তীব্র রূপ ধারণ করেছে ওদালগুড়ির খৈরাবাড়ী অঞ্চলত প্রতি বছরে বিঘায় বিঘায় কৃষিভূমি নৈর বুকুত হেরাই যাওয়ার পিছতো জলসম্পদ বিভাগে কোনো ব্যবস্থা নলওয়ার অভিযোগ এতিয়া খৈরাবাড়ী অঞ্চলের মেকেনজি পথটো খহনিয়াত জাহ যাওয়ার উপক্রম হয়েছে চলিত বছরের অঞ্চলত বান আহিলেই নিশেষ হয়ে যাব পথটো শিবসাগর 47 নম্বর রাষ্ট্রীয় ঘাইপথের দুরবস্থা শিবসাগর ভটিয়াপা রূপহীমুখ আদি এলাকাসমূহত রাষ্ট্রীয় ঘাইপথ পুখুরী সদৃশ গাঁত যার রাষ্ট্রীয় ঘাইপথত পুখুরী সদৃশ হয়ে পড়াত অতি বিপজ্জনক হয়ে পড়ছে যাতায়াত করবলগা হয়েছে যান বাহন আরোহীসকল জুরিয়ার খুঁটির পাড়ের কৃষকসকলে এইবার সর্বাধিক হারত শাক পাচলি উৎপাদন করে সেউজ বিপ্লবের সূচনা করেছে কঠোর শ্রম আর গাঁঠির ধন ভাঙি উৎপাদন করা শাক পাচলিসমূহ বাজার বিক্রি করার সময়সাতে মধ্যভোগীর ন্যূনতম দাম নোপাত কৃষকসকলের এটা পানীত হাঁহ নচরা অবস্থার সৃষ্টি হয়েছে অসমৰ নেমু টেঙাক জাতীয় ফল হিচাপে ঘোষণা কৰাৰ পাছতো আজিলৈকে নেমু খেতি কৰা কৃষকসকলে নাপালে কোনো চৰকাৰী সা সুবিধা তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তৰ নদিহি অঞ্চলৰ নেমু উৎপাদনকাৰী কৃষকসকলে মধ্যভোগীৰ বাবে বজাৰলৈ উলিয়াই দিয়া নেমু উচিত মূল্য লাভৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে মহানগৰী সোণচালীৰ ৰামী সিং চাপৰিতে বন্যহস্ত্ৰীৰ সন্ত্ৰাস ৰামসিং অঞ্চলত বন্যহস্ত্ৰীয়ে প্ৰৱেশ কৰি ভাঙিলে 4টাকৈ বাসগৃহ অঞ্চলটোত এটা প্ৰকাণ্ড বন্যহস্ত্ৰীৰ বিচৰণক লৈ ভয় আতংকত ভুগিছে অঞ্চলবাসী কলিয়াবৰ জনাঞ্চলত বন্যহস্তীৰ মুক্ত বিচৰণ খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু বন্যহস্তী ওলাই আহিছে কলিয়াবৰ জনাঞ্চললৈ কলিয়াবৰৰ টপাতোলা হাতীমূৰাত জাকে জাকে বনৰী হাতীৰ বিচৰণ কলিয়াবৰৰ বামুনীত পুনৰ বাঘৰ আতংক সোণাৰী কামাখ্যা অঞ্চলৰ পিছত এতিয়া কলিয়াবৰৰ বামুনীত বাঘৰ মুক্ত বিচৰণ অঞ্চলটোৰ ঢেকীয়াপতীয়া বাঘে নিধন কৰিছে কেইবাটাও গোধন 3টা বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত অঞ্চলবাসী রহান এডাল গছৰ ওপৰ দেখা গল প্রকাণ্ড অজগৰ ৰহাৰ 6 নম্বৰ ৱাৰ্ডত কলঙৰ পাৰত থকা এডাল গছত দেখিবলৈ পোৱা গল প্রকাণ্ড অজগৰ ডাল ইতিমধ্যে উদ্ধাৰ কৰা হৈছে অজগৰ ডাল ৰাইজৰ তৎপৰতাত নগাঁও বন বিভাগে উদ্ধাৰ কৰিছে প্রকাণ্ড অজগৰ ডাল তামোলপুৰ জিলাৰ টেবিটোলাত সমূহীয়া ভূই ৰোৱা অভিযান টেবিটোলাত সদৌ চাওতাল ছাত্ৰ সন্থাৰ উদ্যোগত আৰু তামোলপুৰ জিলা চাওতাল ছাত্ৰ সন্থাৰ সহযোগত এই সামূহিক ভূই ৰোৱা অভিযান ৰূপায়ণ কৰা হয় বাক্সাত কৃষি কৰ্মৰ অনন্য নিদৰ্শন দেখুৱাইছে কৃষক খগেন বৰুৱে বাক্সা জিলাৰ বুনবাৰী গাঁৱৰ খগেন বৰুৱে এগৰাকী আদৰ্শ খেতিয়ক খগেন বৰুৱৰ কৃষি ফাৰ্মত উৎপাদিত শাক পাচলি অসমৰ বিভিন্ন প্ৰান্তৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে লগতে আন 4জনকো সংস্থাপন দিবলৈ সক্ষম হৈছে কৃষকজনে
ভারতীয় রেলওয়ে মাল গুদাম শ্রমিক সংঘর উদ্যোগ জাগিরোডত অনুষ্ঠিত হয় শিফটিং কার্যসূচী শ্রমিক সকল খোয়া পানি শৌচাগার সম বেতন সম অধিকার ক্যান্টিন পেনশন শ্রমিকর সন্তানক উচ্চ শিক্ষার ব্যবস্থা আদি মুঠ তের দফিয়া দাবি কার্যকরী হওয়া ভিত্তিগত শ্রমিক সংহিতার অধীনত পূরণ করার আয়োজন করা হয় এই কার্যসূচী শ্রম মন্ত্রণালয়ের নির্দেশ মর্মে জাগিরোডর কলা মন্দির প্রেক্ষাগৃহত আয়োজন করা অনুষ্ঠানত উত্তর পূব সীমান্ত রেলওয়ে মন্ডলের পাঁচটা সংমণ্ডলত কর্মরত শ্রমিকসকলে উপস্থিত থাকে এই শিফটিং কার্যসূচী সমাপ্ত পিছতে ভারতীয় রেল মন্ত্রণালয় আর শ্রম মন্ত্রণালয় চলাব জরিপ এই জরিপর জড়িয়ে শ্রমিকসকলের দীর্ঘদিনের দাবী পূরণ হব বলে আশা করেছে সংগঠনটির নেতৃত্বই 29 জুলাইত আক্রাসুর 36তম প্রতিষ্ঠা দিবস আমিনগাঁও লোক নির্মাণ বঙ্গলাত অনুষ্ঠিত হব সংগঠনটির প্রতিষ্ঠা দিবস এই অনুষ্ঠানের ইতিমধ্যে আমিনগাঁও শিলারায় উদ্যান সাফ চিকুণ করেছে সংগঠনটির সদস্যসকলে 19 জুলাইত মুক্তি পাওয়া অসমীয় চলচ্চিত্র বিদুর্ভাই প্রচারের রঙিয়াত আহি উপস্থিত হল ছবিখনের কলা কুশলীর দলটো রঙিয়ার ডিলাইট গোল্ড সিনেমা হলত উপস্থিত হওয়া দলটো সিনেমা হলটোর স্বত্বাধিকারী দলী শইকীয়া ফুলাম গামোচাৰে আদরণি জানায় গহপুরের শ্রমিক কোঠাই চুকত আজিলেক নির্মাণ হল ভক্তর মথাউরি ব্রহ্মা জানুয়ার বাহনী পানীয় মথাউরিটি ভগার ফলত রাইজ নামিব পৰা নাই কৃষি কার্য নির্মীয়মান বিভাগসমূহের চরম অবহেলার উক্ত মথাউরিটি নির্মাণ নকরার অভিযোগ স্থানীয় রাইজর নলবাৰীত তিনিখনকৈ ভ্ৰাম্যমান থিয়েটাৰ চলিছে আখৰা নলবাৰী ৰুদ্ৰাক্ষ থিয়েটাৰ আখৰা গৃহটো মাটি আখৰাত ব্যস্ত হৈ পৰিছে শিল্পী কলা কুশলী এইবাৰ দৰ্শকক সুকীয়া মনোৰঞ্জন দিবলৈ থিয়েটাৰ ৰুদ্ৰাক্ষৰ আখৰা গৃহ চলিছে ব্যাপক প্ৰস্তুতি জামুগুৰিহাটত উপ পৌৰপতি অঞ্জন কলিতাক আক্ৰমণ কৰি জেলৰ আলহী হল চাৰি অপৰাধী জামুগুৰি পৌৰসভাৰ অন্তৰ্গত বৰভগীয়া গোঁসাইচুক গাঁৱত পথ নিৰ্মাণৰ কাম চলি থকাৰ সময়ছোৱাতে সংঘটিত হল এই ঘটনা নিৰ্মীয়মান পথৰ ওপৰে পাৰ হৈ যোৱাত বাধা দিয়াৰ বাবে উপ পৌৰপতিক আক্ৰমণ চাৰি উদন্ত যুৱকৰ গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয় নাকৰ মূল্যায়ন পাঁচখন ৰাজ্যৰ ভিতৰত অনুষ্ঠিত হৈ থকা নাকৰ যি মূল্যাংকন এয়া তৃতীয়বাৰৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয় বিশ্ববিদ্যালয় মহাবিদ্যালয়ৰ স্তৰ তথা মানদণ্ড উন্নত কৰিবলৈ নাকে আয়োজন কৰিছে এই কাৰ্যসূচী বোকাখাট জে ডি এছ জি মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ দলে কাজিৰঙাৰ বন্যপ্ৰাণী সুৰক্ষাৰ বাবে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে হাতে বেনাৰে প্লে কাৰ্ড লৈ ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা বাহনসমূহ ধীৰ গতি চলাবলৈ আৰু হৰ্ণ নবজাবলৈ আহ্বান জনায় গহপুৰ মহকুমা প্ৰশাসনৰ উদ্যোগত আৰু ছয়দুৱাৰ প্ৰাথমিক শিক্ষাখণ্ডৰ সহযোগত অনুষ্ঠিত হয় ছামাৰ শ্ৰাইন কেম্প 2.0 মহকুমাধিপতি সভা কাৰ্যালয়ৰ সভাকক্ষত মহকুমাটোৰ অষ্টম আৰু নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে তিনিদিনীয়া কাৰ্যসূচীৰ আৰম্ভ হৈছে এই কেম্প টিংখাঙৰ ৰাজগড়ৰ চেচাংবিধ ন্যাস গ্ৰথ ফ্ৰম গ্ৰাছৰুটছৰ উদ্যোগত অনুষ্ঠিত হোৱা অন্বেষণ শীৰ্ষক শৈক্ষিক কাৰ্যসূচীত উপস্থিত অসমৰ ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়া ৰাজগড় চাহ বাগিচাৰ খেলপথাৰত সামৰণি অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে অসমৰ ৰাজ্যপালগৰাকীয়ে অসম আৰক্ষী তিতাবৰস্থিত তৃতীয় অসম আৰক্ষী বাহিনীৰ 67 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে আজি যোৰহাট জিলা আৰক্ষী অধীক্ষক শ্বেতাংগ মিশ্ৰৰ উদ্যোগত এই প্ৰতিষ্ঠা দিৱস পালন কৰা হয় ভূটান পাহাৰৰ পাত দেশত অৱস্থিত দাৰা গাঁৱৰ প্ৰাকৃতিক সৌন্দৰ্য আকৰ্ষিত কৰিছে পৰ্যটকসকলক সম্প্ৰতি গৰমৰ দিনৰ শ্বিলং বা মানালীৰ সলনি এতিয়া বাসৰ বিনোদন কৰিছে দাৰা গাঁৱলৈ অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যন আৰু ফিফাৰ ভুৱনেশ্বৰ একাডেমীত প্ৰশিক্ষণৰ বাবে নিৰ্বাচিত হৈছে অসমৰ এগৰাকী কিশোৰ খেলুৱৈ কোকৰাঝাৰ চাই ষ্টেডিয়ামত সেনাবাহিনীৰ উদ্যোগত আৰু বি টি আৰ পৰিষদীয় চৰকাৰৰ সহযোগত অনুষ্ঠিত হৈছে 133 সংখ্যক টুৰাল কাপ অলিম্পিকৰ বাবে ভাৰতৰ 17জনীয়া খেলুৱৈৰ দলটো উপস্থিত হৈছে পেৰিছত 26 জুলাইৰ পৰা আৰম্ভ হ'বলগীয়া পেৰিছ অলিম্পিক 11 আগষ্টত সামৰণি পৰিব 2024 চনৰ অলিম্পিকৰ পৰা বহিষ্কৃত ইজৰাইল ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটিৰ সিদ্ধান্তক্ৰমে বাহিৰ হ'ল দেশখন মুম্বাইৰ ৱান্দ্ৰা এলেকা তীব্ৰবেগী বাহনৰ দুৰাত্মক দিনদুপৰত এখন দ্ৰুতবেগী বাহনে মুহতিয়াই নিলে দুজনকৈ পথচাৰী জিঅ'ৰ গ্ৰাহকলৈ সুখবৰ পুনৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লেন গুজৰাটৰ মুন্দ্ৰা মাণ্ডৱী আৰু নখনৰাট অঞ্চলত অভাৱনীয় পৰিস্থিতি দুদিন ধৰি চলা নেৰানেপেৰা হোৱা বৰষুণৰ ফলত অঞ্চলটোত সৃষ্টি হৈছে কৃত্ৰিম বানৰ এইবাৰ চাৰ্কৰ ভিতৰত উদ্ধাৰ হ'ল ড্ৰাগছ ৰিঅ' ডি জেনেৰিঅ'ৰ এক বিজ্ঞানী দলে 13টা চাৰ্কৰ ওপৰত কৰা গৱেষণাত প্ৰকাশ পাইছে ভয়ংকৰ তথ্য জীৱবিজ্ঞানীসকলে চাৰ্কৰ পেশী আৰু যকৃতত ড্ৰাগছৰ অৱস্থিতি ধৰা পেলাইছে